নমস্কাৰ, মই ঋতুৰাজ। টাইম ইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। দুটি সন্তানৰ মাতৃৰ সৈতে প্ৰেম কৰিবলৈ আহি এইবাৰ হাতে লোটে ধৰা পৰিল বনকৰ্মী ইকৰামুল। আৰু বনকৰ্মী ইকৰামুলৰ প্ৰেমেই এতিয়া কাল হ'ল। ৰাইজে ধৰি লপা থপা দিলে ইকৰামুলক, আৰু তাৰ পাছতেই আৰক্ষীক গতাই দিছে বনকৰ্মী ইকৰামুলক। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। এগৰাকী বোৱাৰীৰ সৈতে থকা অবৈধ সম্পৰ্কই কাল হ'ল এগৰাকী বনকৰ্মীৰ বাবে। বনকৰ্মীগৰাকীৰ নাম হৈছে ইকৰামুল হুছেইন। দুই সন্তানৰ মাতৃৰ সৈতে অবৈধ প্ৰেমৰ সম্পৰ্ক আছিল ইকৰামুল নামৰ এজন লোকৰ। ৰূপহী হাতৰ গৰাজানত ৰাইজে আটক কৰিলে ইকৰামুল হুছেইনক, আৰু লপা থপা দি আৰক্ষীক গতাই দিছে বনকৰ্মী ইকৰামুল হুছেইনক। বন বিভাগত কাম কৰা ইকৰামুল হুছেইনক ধৰি ৰখাৰ খবৰ দিলে আৰক্ষীক, আৰু তাৰ পাছতেই আৰক্ষী উপস্থিত হৈ গ্ৰেপ্তাৰ কৰিছে ইকৰামুল হুছেইন নামৰ লোকজনক। দুই সন্তানৰ মাতৃৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে ইকৰামুলৰ, আৰু অসামাজিক কাৰ্যকলাপত লিপ্ত হোৱাৰ বাবে ৰাইজে আটক কৰি আৰক্ষীক গতাই দিয়া পৰিলক্ষিত হৈছে। আৰু বোৱাৰীগৰাকীৰ পৰিয়ালে ইকৰামুলৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ। মাছ কৰবো কেলে গাইছিলে